পরিচয় বিভ্রান্তিত ভুগিছে ভূমিপুত্র কোঁচ জাতি। কেন্দ্রীয় সমিতির সৈতে মত বিরোধ হয়ে কোঁচ রাজবংশী সংগ্রাম সমিতির তিনিচুকিয়া জেলার শ শ সাধারণ সম্পাদকে করেছে পদত্যাগ। উল্লেখ যে কোনো অঞ্চলত জাতিটোর নাম কোঁচ, কোনো অঞ্চলত আকৌ রাজবংশী, আকৌ কোনো কোনো অঞ্চলত ক্ষত্রিয়, দেশিয়া, পালিয়া, কোঁচ, কলিতা ইত্যাদি ইত্যাদি দাবি করা রাজ্যর নামতো সৃষ্টি হয়েছে বিভ্রান্তির। এটা অঞ্চলত যদি কামতাপুর, তেন্তে আনটো অঞ্চলত আকৌ কমতাপুর। জাতিটোর নামো যা তিনিটা দশকত সরকারিভাবে চারিবারকৈ সলনি হয়েছে। পদত্যাগী তিনিচুকীয়া জেলা কোঁচ রাজবংশী সংগ্রাম সমিতির শ শ সাধারণ সম্পাদকে আমাক জানিবলৈ দিয়া মতে ঐতিহাসিক কোঁচ জাতির ভাষাক লৈও সৃষ্টি হয়েছে বিভ্রান্তির। কোঁচ ভাষা আজিও বর্তি আছে মেঘালয় আর গোয়ালপাড়ার দাঁতি কাষরিয়া অঞ্চলত। আনফালে উত্তরবঙ্গর আঞ্চলিক ভাষাটো কোঁচসকলের নৃগোষ্ঠীয় ভাষা সলনির প্রচারের চেষ্টা একাংশর। আনফালে উত্তরবঙ্গর আঞ্চলিক ভাষাটো কোঁচসকলের নৃগোষ্ঠীয় ভাষার সলনি প্রচারের চেষ্টা একাংশর। বহু জিলা সমিতির একাংশই উচিত সিদ্ধান্তর বাবে দাবি করে অহার পিছতো কিন্তু এই দিকত সঠিক আর উপযুক্ত উত্তর তথা পদক্ষেপ নাই কোঁচ রাজবংশী সংগ্রাম সমিতির কেন্দ্রীয় সমিতির। আকৌ সাজপারতো সৃষ্টি হয়েছে বিভ্রান্তির। সাজপার সমূহ ন রূপ দিয়ার অভিযোগ সদ্য পদত্যাগ সহ সাধারণ সম্পাদকগীর তেওঁৰ অভিযোগ অনুসৰি কেৱল মুনাফা লুটাৰ বাবে ৰাইজক কৰোৱাইছে আন্দোলন। এতিয়া একাংশৰ প্ৰশ্ন, এনেদৰে হলে যুগ যুগ ধৰি দাবী কৰি অহা তেওঁলোকৰ দাবীসমূহ পূৰণ হ'বনে? জনজাতিকৰণৰ দাবী দাবী হৈয়ে ৰ'ব নেকি? স্বায়ত্তশাসনৰ দাবীৰ কি হ'ব? যোৱা 25 আগষ্ট তারিখে মই কোঁচৰাজবংশী সংগ্রাম সমিতি তিনিচুকীয়া জেলা সহকারী সাধারণ সম্পাদক পদৰ পৰা অব্যাহতি বিচাৰি সংগঠনে এখন আবেদন কৰিছিলো আৰু সদস্য সাধারণ সদস্য পদৰ পৰা পদত্যাগৰ বাবে তেওঁলোকক জনাইছিলো আৰু এই বিষয়ে তেওঁলোকক অবগত কৰিলো। তেওঁলোকৰ পৰা অবগত কৰিলো কি কাৰণে পদত্যাগ কৰিলো তাৰ বিষয়ে মই আপোনালোকক জনাব বিচাৰিছোঁ। আচলতে কথাটো হ'ল, বিষয়বস্তু হ'ল কি, আমাৰ জাতিত ভিন্ন ধৰণৰ সমস্যা আছে আৰু বহু ধৰণৰ বিভ্ৰান্তি আছে, কিন্তু সেই বিভ্ৰান্তিৰ ক্ষেত্ৰত আমাৰ সংগঠন একেবাৰে নিশ্চুপ। আৰু সংগঠন কেৱল মানে ইলেকশ্যনৰ সময়ত বা নিৰ্বাচনৰ সময়ত তেওঁলোক সক্ৰিয় হয়, বাকী সময়ত তেওঁলোকে কিন্তু এই সমস্যাসমূহ সমাধানৰ ক্ষেত্ৰত কিন্তু তেওঁলোকৰ কোনো ধৰণৰ ভূমিকা আজি পৰ্যন্ত মই দেখা নাই। আমাৰ জাতিত বিভিন্ন ধৰণৰ সমস্যা আছে, যেনেকৈ আমাৰ জাতিটোৰ পৰিচয়, ভিন্নজনে তেনেকৈ নিজকে কোঁচ বুলি পৰিচয় দিয়ে, বিভিন্ন অঞ্চলে তেনেকৈ কোঁচ কলিতা বুলি পৰিচয় দিয়ে, কিছুমানে কোঁচ ৰাজবংশী বুলি পৰিচয় দিয়ে, কিছুমানে কেৱল ৰাজবংশী বুলি পৰিচয় দিয়ে, কিছুমানে অকল ক্ষত্ৰিয় বুলি পৰিচয় দিয়ে, কিছুমানে নিজকে পালিয়া বুলি পৰিচয় দিয়ে, কিছুমানে দেশীয়া বুলি পৰিচয় দিয়ে। অৰ্থাৎ ভিন্ন পৰিচয়ত বিভক্ত কোঁচ জাতিটোক এক কোঁচ জাতিত একেলগ কৰিবলৈ তেওঁলোকৰ কোনো ধৰণৰ আজি পৰ্যন্ত প্ৰচেষ্টা মই দেখা নাই। আৰু যিহেতু আমাৰ পৰিচয় যিবোৰ বিভ্ৰান্তি, পৰিচয় যে ইমান কেইবাটাও ভাগত আমাৰ জাতিটো বিভক্ত হৈ আছে, এই দিশত তেওঁলোকে যে জাতিটোক একত্ৰীকৰণ কৰিব লাগে, একত্ৰীকৰণ একগোট কৰি জাতিটোক যে শক্তিশালী কৰিব লাগে, তেওঁলোকে এই ক্ষেত্ৰত কোনো পদক্ষেপ মই আজি পৰ্যন্ত তেওঁলোকৰ পৰা নেদেখিলোঁ। আৰু দ্বিতীয় কথা হ'ল, আমাৰ জাতিটো তিনিটা দশকত চাৰিবাৰকৈ আমাৰ নামাকৰণ সলনি হৈছে। 1993 চনত যেতিয়া জাতিটোক ৰাজবংশী বা কোঁচ যিকোনো এটা নামত OBC প্ৰমাণ পত্ৰ ল'ব পাৰিছিল, কিন্তু 1996 চনত যেতিয়া আমাৰ জনজাতি হ'ল তেতিয়া ৰাজবংশী কোঁচ হিচাপে জনজাতি হ'ল আছিল, কোঁচ ৰাজবংশী হিচাপে হোৱা নাছিল, ৰাজবংশী কোঁচ হিচাপে হৈছিল। আৰু ৰাজবংশী নাম আছিল RAJ BANSSI, অৰ্থাৎ BANSSI হিচাপে হৈছিল। কিন্তু 1996 চনত যেতিয়া জনজাতিকৰণ হোৱাৰ পাছত যে জনজাতিকৰণ আমাৰ পুনৰ অধ্যাদেশ জাৰি কৰা নহ'ল আৰু বিলখন যিহেতু লোকসভাত পাছ নহ'ল, গতিকে যেতিয়া আকৌ পুনৰ যেতিয়া একেটা বাহাল হ'ল তেতিয়া কোঁচ ৰাজবংশী ক্ষেত্ৰত তিনিটা নামতে যিকোনো এটা নামত OBC প্ৰমাণ পত্ৰ আমাৰ কোঁচ জনগণে ল'ব পাৰিছিল। তাৰপিছত যেতিয়া 2011 চনত যেতিয়া জাতিটোক আকৌ পুনৰ নামাকৰণটো সলনি কৰি কিনে কোঁচ ৰাজবংশী কৰা হ'ল, কোঁচ-ৰাজবংশী, অৰ্থাৎ ৰাজবংশীত RAJ BANSSI ৰাজবংশী কৰা হ'ল।
কিন্তু 2016 চনৰ পূৰ্ণ ৰাজ্যটো নামাকৰণ হ'লনি কৈ কিনে কোচ ৰাজবংশী কোচটো ঠিকে থাকে ৰাজবংশী আৰ এ ৰাজ বি অ এন জি যিটো সংলগ্ন কৰা হ'ল জি এছ এছ আই অৰ্থাৎ যিটো সংলগ্ন কৰি কিনে জাতিটোৰ নাম পুনৰ সলনি কৰা হ'ল 2016 চন অৰ্থাৎ তিনিটা দশকত জাতিটোৰ নাম চাৰিবাৰ সলনি কৰাৰ ফলত আমাৰ কোচ জনগণনা যে বিভ্ৰান্তি আছে আচলতে আমাৰ পৰিচয় কোনটো 2010 চনৰ এজন ব্যক্তিৰ প্ৰমাণ পত্ৰ আছিল আমাৰ কোচ জাতিৰ নামত কোচৰ নামত কিন্তু 2000 তেওঁ যেতিয়া চাকৰি কেন্দ্ৰীয় চৰকাৰৰ চাকৰিৰ ক্ষেত্ৰত তেওঁ এপ্লাই কৰিলে তেতিয়া 2016 চনৰ ৰেজলিউশ্যনত তেখেতে এপ্লাই কৰিব লাগিছিল কিন্তু তেখেতৰ অযোগ্য হোৱাৰ কাৰণে আৰু কেন্দ্ৰীয় নেতৃত্বৰ বিষয়ে এই পত্ৰ অৱগত নকৰাৰ বাবে তেওঁৰ যিখন আবেদন পত্ৰ সেইখন নাকচ হৈ গ'ল অৰ্থাৎ জাতিটোৰ নাম বাৰে বাৰে সলনি হৈ যোৱাৰ কাৰণে মানুহ বিভ্ৰান্তিত আছে যে আচলতে আমাৰ পৰিচয় কি অৰ্থাৎ ভিন্ন পৰিচয় জাতিটো বিভ্ৰান্ত হৈছে চৰকাৰী হৈ গ'ল চাৰিবাৰকৈ নামাকৰণ সলনি হৈছে এই দিশত কিন্তু আমাৰ সংগঠনটো কোনো ধৰণৰ ভূমিকা নাই বিভ্ৰান্তিসমূহ দূৰ কৰা দ্বিতীয়তে আমাৰ যিখন যিটো আমাৰ যিটো ভাষাৰ যিটো পৰিচয় তাৰ ভাষাৰ পৰিচয়টো যথেষ্ট আছে আমাৰ নৃগোষ্ঠীয় ভাষা এটা আঞ্চলিক ভাষাৰ নৃগোষ্ঠীয় ভাষা বনোৱাৰ চেষ্টা কৰি আছে তেওঁলোকে এতিয়া আমাৰ কোচ ভাষাটো এতিয়াও বৰ্তমান জীয়াই আছে গোৱালপাৰা অঞ্চলত মেঘালয় অঞ্চলত মানকাছ অঞ্চলত এতিয়াও বহু সংখ্যক কোচ মানুহে নিজৰ সেই পৌৰাণিক তিব্বতী বমিজ কোচ ভাষাটো কয় কিন্তু তেওঁলোকে সেই উত্তৰবংগ অঞ্চলত চলি থকা আৰু গোৱালপাৰা কিছু অঞ্চলত চলি থকা কামতাপুৰি বা দেশী যিটো অঞ্চলত আমি কিছু অংশই নিজক সেই ভাষাটো দেশী ভাষা বুলি কয় বেংগল চৰকাৰে কামতাপুৰি আৰু ৰাজমুখী দুটা ভাষাতে স্বীকৃতি প্ৰদান কৰিছে একেটা ভাষাকে আৰু সেইটো বাংলাদেশৰ ৰংপুৰীয়া ভাষা বুলি কয় সেই ভাষাটোক তেওঁলোকে জোৰ জুলুম কৰি কোচ ৰাজবংশী ভাষা হিচাপে প্ৰতিষ্ঠা কৰাৰ চেষ্টা কৰিছে যিটো আমাৰ গৱেষণা তথ্যমতে সম্পূৰ্ণ ভুল অৰ্থাৎ সেই ভাষাৰ ক্ষেত্ৰত তেওঁলোকে যথেষ্ট ভুল কৰিছে তাৰ তৃতীয়তে তেওঁলোকৰ যিটো আমাৰ যিটো জাতিৰ যিটো উপাধি বিসংগতি সেই উপাধি বিসংগতিৰ ক্ষেত্ৰত তেওঁলোকৰ কোনো ধৰণৰ ভূমিকা নাই আমাৰ উপাধি 1996 চনত যেতিয়া জনজাতিকৰণ হ'ল তেতিয়া উপাধি বিসংগতিৰ কাৰণে বহু কোচ জাতিৰ বহিৰ্ভূত ব্যক্তিয়ে সুবিধাবোৰ ল'লে ফলত কি হ'ল কোচৰ প্ৰকৃত কোচসকলেই গোটেই ব্যৱস্থাটোৰ পৰা জনজাতিকৰণৰ সুবিধাৰ পৰা তেওঁলোক বঞ্চিত হ'ল ফলত এই দিশতো কিন্তু তেওঁলোকে আজি পৰ্যন্ত কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই ফলত আমাৰ প্ৰকৃত কোচ জনগণে এই নিজৰ যিটো অধিকাৰ পৰা বঞ্চিত হৈছে কিন্তু এই দিশত তেওঁলোকে অতিকৈ নিশ্চুপ বাৰে বাৰে তেওঁলোকে উল্লেখ কৰাৰ পাছত তেওঁলোকে কোনো ধৰণৰ মতামত প্ৰকাশ কৰা নাই আৰু যিখন তেওঁলোকে ৰাজ্য দাবী কৰে কামাতাপুৰ ৰাজ্য সেই কামাতাপুৰ ৰাজ্যৰো যিটো নামাকৰণ তাতো বিভ্ৰান্তি আছে এটা অঞ্চলতহে সেই ৰাজ্যখনক কামাতাপুৰ বুলি কয় এটা হ'ল কমতাপুৰ কোৱা হয় অৰ্থাৎ এটা কাট আকাৰডাল ব্যৱহাৰ কৰা এটা কট আকাৰডাল ব্যৱহাৰ কৰা নহয় অৰ্থাৎ যিখন ৰাজ্য দাবী কৰিছে সেইখন ৰাজ্যটো অত্যাধিক বিভ্ৰান্তি অৰ্থাৎ ইমানবোৰ বিভ্ৰান্তি থকাৰ পাছতো তেওঁলোকে বিভ্ৰান্তিসমূহ দূৰ নকৰি কেৱল নিৰ্বাচনৰ সময়ত অতি সক্ৰিয় হয় নিৰ্বাচনৰ সময়ত তেওঁলোকে নিজকে সক্ৰিয়তা প্ৰদৰ্শন কৰে কিন্তু বাকী সময়ত ৰাইজ যে ইমান বিভ্ৰান্তি থাকে এই বিভ্ৰান্তিসমূহ তেওঁলোকে দূৰ কৰাৰ কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই ফলত কোচ জনগণ অতিকৈ ক্ষোভিত আজিৰ দিনত গতিকে অতি মই কেন্দ্ৰীয় নীতিবৰ্ষক অৰ্থাৎ লগতে বিভিন্ন কোচ সংগঠনক মই অনুৰোধ কৰিছোঁ যে এই বিভ্ৰান্তিসমূহ অতিকে দূৰ কৰক অন্যথা কিন্তু কোচ জনগণ তীব্ৰ প্ৰতিবাদ কৰিব নিজৰবীয়াকৈ আৰু মই মোৰ লগতে কেইবাজনো ব্যক্তি ইতিমধ্যে আমাৰ সংগঠনৰ কেইবাজনো ব্যক্তিয়ে ইতিমধ্যে এই বিষয়টোৰ ওপৰত বিবেচনা কৰিছে তেওঁলোকে অতিশীঘ্ৰে পৰিত্যাগ কৰিম বুলি মোৰ আগত অৱগত কৰিছে গতিকে এই সময়ত মই আপোনালোকৰ অনুমতি মৰ্মে এই বিষয়ে অৱগত কৰিম গতিকে এই বিভ্ৰান্তিসমূহ যদি কেন্দ্ৰীয় নেতৃত্ব হওক বা ভিন্ন দল কোচ ৰাজনৈতিক দল সংগঠনে যদি দূৰ নকৰে তেনেহ'লে কিন্তু কোচ জনগণে তেওঁলোকৰ ওপৰত আস্থা হেৰুৱাব আৰু নিজাববীয়াকৈ কোচ জনগণে কিন্তু বিদ্ৰোহ কৰিবলৈ বাধ্য হ'ব গতিকে মই তেওঁলোকক অনুৰোধ কৰিছোঁ অতি শীঘ্ৰে বিভ্ৰান্তিসমূহ দূৰ কৰক অন্যথা কিন্তু কোচ জনগণে শান্ত হ'বই নাথাকে কিলোবাৰীৰ পৰা সমীৰণ বৰাৰ ৰিপৰ্ট অসম টুডে।